1948 সনত জ্যোতি দুরারোগ্য রোগত পড়ি শিলংর পৰা বিদায় মাগিছে। তেজপুরলৈ উভতি আহিছে জিপ এখনত। জিপখন চলাইছে শ্রদ্ধেয় তরুণ আগরলা দেবে। লগতে কম্বল এখনি মেরিয়ায় মই একাকতে বহি আছো জ্যোতি ককাইদেউর। নংপুত চাহ খাই থাকোতে ওসরে বাঁহ এজুপির গজালি লৈ আঙুলিয়াই কৈছে, ভূপেন, এই ওখ বাঁহজুপি কোনোবাই কাটি নিব, নিয়ক। সৌ গজালিসমূহে পুনৰ আকাশৰ ফালে লহপহকৈ ঢাপলি মেলিব। জীপ চলি আছে, লক্ষ্যস্থান তেজপুৰ। সোঁৱৰণি নামৰ এই কবিতাটিত তেওঁ কঠিন সুৰ এটাও দি গৈছে। প্ৰাণৰ অগণি হাত কৰিব বিচাৰিছে, নিৰ্বাক অতীতক চিৰযুগমীয়া কৰিছে। পাহৰণী পদুমৰ মন্ত্ৰপুত পাহি মেলিবৰ আপ্ৰাণ চেষ্টা কৰিছে সোঁৱৰণি, ও সোঁৱৰণি। ১৯৪৮